মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমাল সকলো ঘৰতে আছা, কুশলে আছা আৰু নিয়মিত পঢ়া শুনা কৰি আছা। বাৰু, এতিয়া বিহুৰ সময়, গতিকে মই সকলোকে বিহুৰ শুভেচ্ছা জনাইছোঁ। ৰ'ব, মোক কৈছে? আপোনাকে কৈছোঁ, নহ'লেনো কাক ক'ম? কওকচোন। আপুনি শুভেচ্ছা জনাইছে? কিহৰ শুভেচ্ছা জনাইছে? বিহু, বিহু কি বস্তু? বিহু কি বস্তু, বিহুৰ শুভেচ্ছা জনাইছোঁ, সুধিছে বিহু কি বস্তু? এনেবোৰ মানুহৰ পৰা সদায় দূৰত থকাই ভাল। ছাত্ৰ ছাত্ৰীসকল, এনেকুৱা মানুহৰ পৰা সদায় দূৰত থাকিবা যি বিহু কি নাজানে। বাৰু, এই তোমালোকে বিহু কি বস্তু জানানে? বিহু কি? বঢ়িয়া, তোমালোকে জানা। বিহু অসমৰ জাতীয় উৎসৱ। সেয়ে এই উৎসৱৰ সময়ত আজি আমি তোমালোকৰ পৰিৱেশৰ পাঠ উৎসৱ নামৰ পাঠটোৰ বিষয়ে আলোচনা কৰিম। বাৰু, এই পাঠটোৰ বিষয়ে আলোচনা কৰাৰ আগত মোৰ ভিডিঅ'বোৰ চাই যদি তোমালোকে ভাল পাইছা, কিবা শিকিব পাৰিছা, তেনেহ'লে মা দেউতাকৈ এই তলত থকা ৰঙা ছাবস্ক্ৰাইব বুটামটো টিপি দিবলৈ ক'বা, আৰু লগতে এই বেলটা আছে যে সেইটো টিপি থ'বলৈ ক'বা। তেতিয়া কি হ'ব, মই ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে পাই যাবা। এতিয়া আহা, আমি উৎসৱ নামৰ পাঠটোৰ বিষয়ে আলোচনা কৰোঁ। বিহু অসমৰ জাতীয় উৎসৱ। বিহু তিনিটা, বহাগ বিহু, কাতি বিহু আৰু মাঘ বিহু। অসমৰ সকলো জাতি, ধৰ্ম, ভাষাৰ লোকে বিহু পালন কৰে। খেতি বাতিৰ লগত জড়িত হোৱা বাবে বিহুক কৃষিভিত্তিক উৎসৱ বুলিও কোৱা হয়। চ'তৰ শেষ দিনাখনৰ পৰা বহাগ বিহু আৰম্ভ হয়। এই বিহুৰ প্ৰথম দিনা গৰু বিহু। গৰুৰ বিহু দিনা গৰুৰ গাত মাহ হালধি ঘঁহে, মাখিয়তি আৰু দীঘলতি পাতেৰে কোবাই কোবাই পুখুৰী বা আন নদীৰ পাৰলৈ নি গা ধুৱায়। আৰু লগতে কি কৰে, লাও খা, বেঙেনা খা বুলি কৈ সিহঁতৰ শ্ৰীবৃদ্ধি কামনা কৰা হয়। দ্বিতীয় দিনাৰ পৰা মানুহ বিহু। বিহুত বিহুৱান লয় আৰু আনকো দিয়ে। সৰুৱে ডাঙৰক সেৱা জনাই আশীৰ্বাদ লয়। তাৰ উপৰিও ঘৰে ঘৰে গৈ হুঁচৰি গাই গৃহস্থৰ মংগল কামনা কৰোঁ। মুঠৰ ওপৰত এই বিহুত আমি তামাম ফূৰ্তি কৰোঁ, নহয়নে? আৰু খোৱা বোৱা কথাটো আছেই, হয়নে? দৈ, চিৰা, পিঠা, বা কিমান খাবা না, তোমাৰ লোভ লাগি গৈছে চাগে, হয় নহয়? বাৰু, মুঠৰ ওপৰত এই বিহুত আমি পূৰা ৰং ৰহইচ কৰোঁ, উলহ মালহেৰে পালন কৰোঁ। সেইকাৰণে এই বিহুক ৰঙালী বিহু বুলিও কয়। গৰুৰ বিহু দিনৰ পৰা আৰম্ভ কৰি পূৰা 7 দিনলৈকে এই বিহু চলে। এতিয়া তোমালোকে এই ছবিখনত কি দেখিছা কোৱাচোন? এই ছবিখনত তুলসীৰ তলত চাকি জ্বলোৱা হৈছে, হয়নে বাৰু? এতিয়া কোৱা, কোন বিহুত আমি তুলসীৰ তলত চাকি জ্বলাওঁ? কাতি বিহুত। কাতি বিহুত আমি তুলসীৰ তলত চাকি জ্বলাওঁ। কাতি বিহু আহিন মাহৰ শেষৰ দিনা পালন কৰা হয়। এই সময়ত মানুহৰ অভাৱ অনাটনবোৰ অলপ বেছি হয়, সেইবাবে এই বিহুক কঙালী বিহু বুলিও কোৱা হয়। ঠিক তেনেদৰে পুহ মাহৰ সংক্ৰান্তিৰ দিনা মাঘ বিহু পালন কৰা হয়। এই সময়ত সকলোৰে খাদ্য উভনদি হয়, সেয়েহে এই বিহুক ভোগালী বিহু বুলিও কোৱা হয়। এই বিহুত উৰুকাৰ নিশা সকলোৱে মিলি ভোজ ভাত খায়। পিছদিনা ৰাতিপুৱা গা পা ধুই মেজি, ভেলাঘৰ আদি জ্বলাই অগ্নিদেৱতাক সেৱা কৰায়। তাৰোপৰি গুৰু ভকতক মাতি আনি নানা তৰহৰ পিঠা, লাড়ু, দৈ, চিৰা, সান্দহ আদি খুৱায় আৰু আশীৰ্বাদ লয়। মহ যুঁজ, কুকুৰা যুঁজ, কৰি খেল, দবা খেল আদি অনুষ্ঠিত কৰি এই ভোগালী বিহুৰ ৰং চৰোৱা হয়। অসমত আমি যিদৰে বিভিন্ন উৎসৱ পালন কৰোঁ, সেইদৰে আমাৰ দেশ ভাৰতবৰ্ষৰ আন আন প্ৰদেশতো বিভিন্ন নামেৰে বিভিন্ন উৎসৱ পালন কৰা হয়। যেনে কেৰেলা ৰাজ্যত ওনাম উৎসৱ, তামিলনাডুত পোংগল উৎসৱ, উৰিষ্যাত পৌষ সংক্ৰান্তি, পঞ্জাৱত বৈশাখী, বিহাৰত ছট পূজা আৰু মহাৰাষ্ট্ৰত গণেশ চতুৰ্থী আদি উৎসৱ পালন কৰা হয়। ইয়াৰ উপৰিও ভাৰতবৰ্ষৰ প্ৰায় সকলো ৰাজ্যতে ৰাখী বন্ধন, ঈদ, বৰদিন, দুৰ্গা পূজা, দেৱালী, সৰস্বতী পূজা আদি বিভিন্ন উৎসৱ অনুষ্ঠিত হয়।
এই সকলোবোৰ উৎসৱে আমাৰ মাজত মিলা প্ৰীতি, ভাতৃত্ববোধ, ৰাষ্ট্ৰীয় ঐক্য আৰু সংহতি বঢ়োৱাত অৰিহণা যোগায়।